Hi friends, welcome back to my channel Dolideka Vlogs or nata video la apnalok সকলোকে স্বাগতম জানাইছো আৰু আজি ভিডিওটি আৰম্ভ কৰিবলৈ ওলাইছো দে বলক আজি ভিডিওটি আৰম্ভ কৰো থাম্বনেল চা আপোনালোক হয়তো নিশ্চয় গমে পাইছে মই আজি কিহৰ ওপৰত ভিডিও বনাম তেন্তে দেৰি নকৰি আপোনালোককো দেখুৱাই দিও সেই বস্তুটো আৰু হেয়া মই অৰ্ডাৰ কৰি আনিছো meeshoৰ পৰা আৰু হেইটোৱে হৈছে এইটো আৰু ইয়াক মই এতিয়া ওপেন কৰিম আৰু এই দুটা আছে এই দুটা ঘড়ী যি দুটা মই অৰ্ডাৰ কৰি আনিছো meeshoৰ পৰা আৰু আছে বহুত ধুনিয়া লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব এটোটা গ্ৰীন কালাৰৰ আৰু গ্লাছৰ ভিতৰে নেদৰে ধুনিয়া ফ্লাৱাৰ আছে আৰু এইটো পিংক কালাৰৰ এতিয়া মই দুটা পিন্ধি দেখুৱাম আপোনালোকক তো গাইস আজি ভিডিওটো এখিনিতে সমাপ্ত কৰো ঘড়ী দুটা আপোনালোকৰ কেনেকুৱা লাগিছে জনাব আৰু এখিনি আছিল আৰু আপোনালোকে যদি মোৰ ভিডিওটো চাই ভাল পালে তেনেহলে লাইক কৰি দিব আৰু যি সকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি দিব প্লিজ আপোনালোকৰ সাপোৰ্টৰ মোৰ খুবেই বেছি প্ৰয়োজন তেতিয়া মই আগবাঢ়ি যাব পাৰিম ইউটিউব জানি তো আজিলৈ এখিনিয়ে বাই বাই